14 মার্চত বিধানসভাৰ অধিবেশন 16 মার্চত সদনত দাখিল কৰিব বাজেট কি থাকিব মন্ত্রী অজন্তাৰ বাজেটত বিগত সময়ত ঘোষিত কি কার্যকরী হল কি নহল 14 মার্চৰ পৰা অনুষ্ঠিত হ'ব অসম বিধানসভাৰ বাজেট অধিবেশন 16 মার্চত সদনত বার্ষিক বাজেট দাখিল কৰিব বিত্তমন্ত্রী অজন্তা নেওগে নিশ্চিতভাৱে মন্ত্রী অজন্তা নেওগৰ বাজেটক লৈ সাধাৰণ জনতাৰ মাজত তীব্র উৎকণ্ঠা পিছে পূৰ্বে ধাৰ্য বাজেটত ঘোষণা কৰা আঁচনিৰ ৰূপায়ণ হ'লনে বিগত সময়ত কৃষি বিভাগৰ বাবে 3 বছৰত লোৱা আঁচনি লক্ষ্য কৰক 2019-20 বৰ্ষৰ বাজেটত ধাৰ্য 2023 কোটি টকা 2020-21 বৰ্ষত 151 কোটি টকা 2021-22 বৰ্ষত বাজেটত ধাৰ্য 2340.23 কোটি টকা 2019-20 কৰা ঘোষণাসমূহ হেলথ কাৰ্ডৰ দ্বাৰা ৰাজ্যৰ 13 লাখ কৃষকে 18-19 বৰ্ষত 14.96 কোটি টকাৰ সহায় লাভ কৰিছে আৰু 2019-20ত এই পুঁজিৰ পৰিমাণ 23.18 কোটি টকা ধাৰ্য কৰা হৈছে অসমৰ ৰাজ্যিক কৃষি বাণিজ্য বৰ্ডক 50 কোটি টকা প্ৰধানমন্ত্ৰী ফসল বীমা যোজনাৰ লাভ অসমৰ কৃষকে লাভ কৰিছে আৰু 54 কোটি টকা সাবচিটি আৰু ইনস্যুৰেন্স প্ৰিমিয়ামৰ বাবে ধাৰ্য কৰা হৈছে ৰাজসাহায্য যুক্ত 3467খন পাৱাৰ টিলাৰ 6350খন ট্ৰেক্টৰ যোগান ধৰা হৈছে ৰাজ্যৰ সকলো ৰাজহ গাঁও সামৰি 20000খন ট্ৰেক্টৰ প্ৰদান কৰাৰ সিদ্ধান্ত আসাম এগ্ৰি বিজনেছ এণ্ড ৰুৰেল ট্ৰেন্সফৰমেচন প্ৰজেক্টৰ অধীনত কৃষি খণ্ডত উন্নয়ন আৰু কৃষি বজাৰৰ উন্নয়নৰ বাবে 15253 কোটি টকা ধাৰ্য ৰিজনেল চেণ্টাৰ অফ ইণ্টাৰনেচনেল ৰাইচ ৰিচাৰ্চ ইনষ্টিটিউট কেন্দ্ৰ গুৱাহাটীত স্থাপনৰ সিদ্ধান্ত 2020-21 বৰ্ষত 3.5 লাখ কৃষকক নতুনকৈ হেলথ কাৰ্ড প্ৰদানৰ সিদ্ধান্ত এই বৰ্ষত প্ৰধানমন্ত্ৰী ফচল বীমা যোজনাৰ 5 লাখ নতুন হিতাধিকাৰী সৃষ্টিৰ লক্ষ্য প্ৰধানমন্ত্ৰী সমগ্ৰ গ্ৰাম্য উন্নয়ন যোজনাৰ অধীনত 8550 ট্ৰেক্টৰ প্ৰদানৰ লক্ষ্য 2021-22 বৰ্ষত কৰা ঘোষণা এই বৰ্ষত প্ৰধানমন্ত্ৰী ফচল বীমা যোজনাৰ 10 লাখ নতুন হিতাধিকাৰী সৃষ্টিৰ লক্ষ্য প্ৰতিদিনে 1.5 টন ক্ষমতা সম্পন্ন ক্ষুদ্ৰ মাছৰ দানা কাৰখানাৰ 10টা গোট নিৰ্মাণ 100খন কৃষি বজাৰ আৰু 40টা পণ্যাগাৰ ভঁৰাল আধুনিকীকৰণ তথা উন্নীতিকৰণ 10জন প্ৰগতিশীল দুগ্ধপালকক 200খন যোগ্য দুগ্ধ উৎপাদনৰ উৎসাহিত কৰিবলৈ 20 ধন প্ৰদানৰ বাবে 4 কোটি টকা ধাৰ্য গুণগত মানৰ 2 লাখ গাহৰি উৎপাদন কৰিবলৈ 100টা ব্ৰিডিং গোট বিকাশৰ সিদ্ধান্ত 10 লাখ কুইণ্টল ধান ক্ৰয়ৰ বাবে অসম খাদ্য আৰু অসামৰিক যোগান নিগম লিমিটেডক 200 কোটিৰ মূলধন প্ৰদান পিছে বিজেপি চৰকাৰে কোৱা এই ঘোষণাসমূহৰ কি কি কাৰ্যকৰী হ'ল কি কি নহ'ল সেয়া সাধাৰণ জনতাক জ্ঞাত পিছে আন আন বিভাগৰ বাবে বিজেপি চৰকাৰ বিগত সময়ত কি কি আঁচনি ঘোষণা কৰিছিল যিবোৰ কাৰ্যকৰী নহ'ল সেয়া প্ৰকাশ কৰিম পৰৱৰ্তী প্ৰতিবেদনত ৰমেন কলিতা ৰিপৰ্ট প্ৰাগ নিউজ